আমি হাইডে খানা আছো, আপোনালোকে আগৰ ভিডিঅ' দেখিছে কিবা কিবি মানে লোকেল মুৰ্গী দি খানা খোৱা, এইটো মানে হাইডি অলপ কষ্ট হয় হাইডি খানা হওক, তথাপি মানে উপায় নাই। সকলো অৱস্থা চাওক, এনেকৈ গৰমত এইবিলাক এইচোন গৰম মানে পুৰিছে, কি কৰিবা আৰু। এইটো আমাৰ মুন্না, আপোনালোকে ভিডিঅ' আগৰ ভিডিঅ' নাই দেখা, অলপ ফাষ্ট দেখিলে মানে মুন্নাই খুব টেষ্টি খানা বনায়, আমার ফ্রাইড রাইস খাওয়া পড়ে বা অলে ভিটিং বনাব জানো, খাইছি খানা সন্ময়ের চকতে আছে, যদি আপনাদের কেতিয়াবা সন্ময়ত আহে মুন্নার টেষ্টি খানা যাতে খাই যাব, চাউমিন রোল অলে ভিটিং ফাস্টফুড খানা বহুত বস্তু বনাব জানে, এটা ধর আজি মাংস আঞ্জা মুন্নাই বনাব, আপনাদের ভিডিও দেখা পাব খাই যাব মোৰ ভিডিও। তিনিটা মানুহ এটাই আনিছোঁ, চাওক আপোনাক ভাবি চাওক কেনেকুৱা ধৰণৰ খানা হ'ব পাৰে, খুৱাবলৈ নাভাবিব আমাক, কি ক'ম আৰু, ভাবিব পাৰে আপোনালোকক খুওৱা বুলি, এটা হাঁহ তিনিটা মানুহ খাইছোঁ খুওৱা বুলি ভাবিব পাৰে না, সেইকাৰণে আৰু আপুনি হাঁহ আপোনালোকে হাঁহ পোৱাৰ আগত এইটো কৰিব লাগে, তেতিয়া মানে কি হয় যোনটো মানে সৰু সৰু লোন থাকে সেইটো মানে নোহোৱা হৈ যায়, পুৰা যায় না, এখন এইটো কৰি যাব, তেতিয়া মানে টেনশ্যন নাই আৰু, আমাক চাই লওক তেওঁলোকে কৰিছোঁ, যিহেতু সৰু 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 লোনবিলাক থাকে না, তেতিয়া মানে লোনবিলাক পুৰা যায়, সৰু সৰু লোনবিলাক মানে দেখা নাপাওঁ আৰু মানে ঘূৰিব নোৱাৰিলে মানে লোন ঘূৰিলে বাৰ বাজি যাব আমাৰ খানাখন, সেই মানে পুৰি দিলে আমাৰ টেনশ্যন নাই, আপোনালোকে পুৰি যাব তাৰপিছত আপোনালোকে গেছত এনেকৈ জহা বুলি কয় আমাৰ অসমীয়া ভাষাত, ছটিয়ালে এটা ওলাই আপুনি জহা আছোঁ, এতিয়া সৰু সৰু নমিলা পৰা যায় যায় মানে কৰিলে, এয়া আমাৰ মাংস চাই লওক হাঁহৰ মাংস, এতিয়া আমি মানে ৰেডি আৰু বনাবলৈ, এই মানে কৰিছোঁ এইখন ভাল, এইবিলাক পিঁয়াজ আলু, এই আমাৰ পিঁয়াজ আলু চাই লওক মানে ফুটা আছে, ফুটি ৰেডি হৈছে, বহাই দিয়া নাই, জুই দিয়া নাই আৰু কেৰাহীটো এনেই জাষ্ট থৈ দিয়া আছে, আমি মানে খানা খোৱা মানে কি আমাৰ পিঁয়াজ তেলটো গৰম হৈ গ'ল, মানে ইয়াতে মানে পিঁয়াজ দিলোঁ আৰু মানে চাই লওক মাছটো চাই লওক কেনেকুৱা ধৰণৰ কালাৰটো চাই লওক চোন বেলেগ সেইজৰ কালাৰটো মজা হৈছে, আমাৰ আজি মানে আগৰ ভিডিঅ'ত ময়ে বনাইছিলোঁ, আজি মানে আমাৰ মানে মুন্নাই বনাইছে, খুব টেষ্টি খাদ্য বনাই মানে চব অল এভ্ৰিথিং বনায়, আপোনাক কৈছোঁৱে আগত এই চাই লওক মচলা ৰাখি আছে, চ' ভিডিঅ'টো স্কিপ নকৰিব চাই থাকিব, আৰু আপোনালোক দেখাম মানে লাষ্টলৈকে দেখাই যাম একদম শেষলৈ, চ' ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব দেই, আমাৰ এইটো নয়ন্দা আমি তিনিজনে আজি মানে অলপ পাৰ্টি কৰিম, সৰু সুৰা আৰু বেছি ডাঙৰ নহয়, চ' চাই থাকক ভিডিঅ'টো। এতিয়া আমি নয়ন্দা টেষ্ট কৰিব দিম, এতিয়া টেষ্ট কৰিব দিম কেনে হয় মানে, এইটো লওক টেষ্ট কৰি দিয়া, খাই চোৱা কেনে লাগিছে, গৰম নেকি, কেনে আজির ক্রেডিট তো যায় মুন্নার উপর মানে কি মজা টেস্ট আনজা বানাইছে, মাংস আঞ্জা খুব মজা বানাইছে দে, কিবা কব নেকি অলপ, ঠিকই আছে বাৰু, মুন্নাই মানে ভাত বাঢ়িছে আৰু মুন্নালোক কিবা কব নেকি, ক'বলৈ মন নাই মানে খুব লাজ কৰে মানে, মানে আগতে মানে কেমেৰাৰ লগত উঠি পোৱা নাই না, এই আমাৰ নয়ন্দা খাবলৈ পুৰা ৰেডি, হাঁহৰ মাংস এটা এই হাতে মানে আমি পাৰি লৈছোঁ, চাই লওক
무서운 캐나. 이런다 만에 복락이 시작해. 뭐 전투 복락이 시작해. 복락 안 해봐요. 빠기 또미 지번 조나기 এটা পুরা আমি মানে হাসো না খানা কেনে হইছে জবরদস্ত মুন্না খানা পুরা মানে মন মনে খুব ভাল লাগিছে দেই যে আমি খাইলো তার পিছত আপোনাক লাস্ট ফিনিশিংটো দেখাই আছো দেই তো ফাইনালি খোৱা আমাৰ হৈ গল এতিয়া আমি ঘৰত যাম আৰু আপোনালোক এইডাল দেখাব পাৰিছো এইডালমান মই নতুনকৈ আনিছো ওৱান প্লাছৰ আনবক্সিং ভিডিঅ' দিম পাই যাব আপোনালোকে আনবক্সিং ভিডিঅ' মোৰ কৰা আছে কিন্তু মই আপলোড দিয়া নাই চ' ভিডিঅ'টো পাই যাব আপোনালোকে এইডাল ওৱান প্লাছৰ দি দিম মই চ' এতিয়া